নমস্কার মই শ্রী হবু টাইমেটৰ দৰ্শকক স্বাগতম জনাই এই মুহূৰ্তত আপোনালোকক জনাব বিচাৰিছো যে এজন ধৰ্ষণকাৰী যিজন ধৰ্ষণকাৰীয়ে এগৰাকী কিশোৰীক ধৰ্ষণ কৰাৰ পিছত পলাতক অৱস্থাত আছিল আৰক্ষীয়ে দীৰ্ঘদিন ধৰি বিচাৰি ফুৰিছিল এই ধৰ্ষণকাৰীজনক কিন্তু এক গোপন সূত্ৰৰ পম খেদি অৱশেষত কৰায়ত্ত কৰিবলৈ সক্ষম হ'ল এই দুষ্ট চক্ৰক জনাইছে এই মুহূৰ্তত টাইমেটৰ সমূহ দৰ্শকক এই গুৰুত্বপূৰ্ণ বাতৰি কিদৰে কিশোৰীক ধৰ্ষণ কৰি পলাই আছিল মহিদুল নামৰ এই লোকজন গোপন সূত্ৰৰ ভিত্তিত আৰক্ষীয়ে ধৰিলে এই ধৰ্ষণকাৰীক দোলাখাল আৰক্ষীয়ে ধৰিলে কিশোৰীক ধৰ্ষণকাৰী মহিদুল ইছলামক গোপন খবৰৰ ভিত্তিত সোমবাৰে নিশা চলাইছিল আৰক্ষীয়ে এক অভিযান ডেৰ মাহ পূৰ্বে কিশোৰীক ধৰ্ষণ কৰি পলাই আছিল মহিদুল ইছলাম কিশোৰীৰ পৰিয়ালে দোলাখাল আৰক্ষী চকীত দাখিল কৰিছিল এখন এজাহাৰ আৰু তাৰ পিছৰে পৰা আৰক্ষীয়ে বিচাৰি ফুৰিছিল এইজন ধৰ্ষণকাৰী আৰু দীৰ্ঘদিন ধৰি প্ৰায় ডেৰ মাহ ধৰি আৰক্ষীয়ে বিচাৰি ফুৰিও বিচাৰি পোৱা নাছিল যদিও এক গোপন সূত্ৰৰ পম খেদি অৱশেষত কৰায়ত্ত কৰিবলৈ সক্ষম হ'ল এইটো মহিদুলক আৰু যি মহিদুলে জঘন্য কাণ্ড সংঘটিত কৰিছিল এগৰাকী কিশোৰীক ধৰ্ষণ কৰাৰ দৰে অপচেষ্টা চলাইছিল আৰু তাৰ পিছতে আৰক্ষীক গোচৰ ৰুজু হোৱাৰ পিছতে আৰক্ষীয়ে বিচাৰি ফুৰিছিল এইজন মহিদুলক আৰু তাৰ পিছতে আৰক্ষীয়ে কৰায়ত্ত কৰিবলৈ সক্ষম হয় আৰু বৰ্তমান সময়ত আৰক্ষীয়ে সম্পূৰ্ণ তদন্ত অব্যাহত ৰাখিছে শূন্য সহনশীলতা ধৰ্ষণকাৰীৰ বিৰুদ্ধে আৰু সেইবাবে আৰক্ষীয়ে তৎপৰ হৈ পেলাই বিচাৰি আছিল এইজন ধৰ্ষণকাৰীক আৰু তাৰ পিছতে গোপন সূত্ৰৰ পম খেদি কৰায়ত্ত কৰিবলৈ সক্ষম হ'ল আহিবলগীয়া সময়ত সম্পূৰ্ণ তদন্ত কৰি এক শাস্তি বিহা হ'ব এইজন ধৰ্ষণকাৰী মহিদুল ইছলামক